Hacia nih, demi pun. পাকঘৰত আছো আৰু ইয়া পটল ফ্ৰাই কৰি আছো আৰু এফালে বেঙেনা ফ্ৰাই কৰিম আজি কিবা কিবি অলপ বনালো আপোনালোকক দেখুৱা নহল খুব লৰালৰি হ'ল আজি আমাৰ স্পেশাল ডে আজি আমাৰ বিয়া হোৱা 20 বছৰ কমপ্লিট হ'ল আচৰিত লাগে ভাবিলে কেনেকে 20টা বছৰ পাৰ হৈ গ'ল সেইটো কাৰণে দুইজনী বা গুৱাহাটীত আছে ভাবিছো সিহঁতকে ভাতকেইটা খাবলৈ দুপৰীয়া মাতি দিও সেইটো কাৰণে অলপ কিবা কিবি বনালো কিন্তু একো দেখুৱা নহল লৰালৰি হোৱাৰ কাৰণে ওপৰে ওপৰে অকনমান দেখাই দিম আৰু দিনটো আজি কি কৰো কি নকৰো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব তেনেহলে ওয়েলকাম বেক টু মাই চেনেল সকলোকে স্বাগতম জনাইছো যি সকলে আজি নতুনকৈ চাই আছে মোৰ ফ্যামিলি এটা মেম্বাৰ হ'বলৈ সাবস্ক্ৰাইব বাটনটো প্লিজ ক্লিক কৰি দিব আৰু দিনটো কি কি কৰো সকলোকে দেখাই যাম তেনেহলে সকলোকে ভিডিঅটো চাব দেই ও হ্যাপি মেজ ইউনিভার্সিটি আহিছো এবাৰ প্ৰথম হেৰি তেতিয়া এখন ফিনিচিং কৰি আছিলে তেতিয়া দুজনলৈকে দিছে দেই তুমি লোৱাই ফেলা ফটো চটো মাৰি দিয়া পিছত মাৰি ফটোখন মাৰি দিওঁ ৰ সব ৰেডি কৰি থক এইটো হৈছে মোৰ ভাগিন ডাঙৰ বাইদেউৰ ল'ৰা আজিকালি সি ডাঙৰ বিজনেছমেন একদম কথা পাতিবলৈ সময় নাই দেখিছে না ফোনত বিজি আৰু এয়া হৈছে মোৰ ডাঙৰ ভিনদেউত আপোনালোকে আগতে লগ পোৱা নাই নিশ্চয় কোনোবা এটা ভিডিঅ'ত বিহুৰ ব্লগত আছিলে আৰু মাজুবা আহিবলৈ বাকী আছে তাই অকণমান দেৰি হ'ব বুলি ফোন কৰিছিলে আছে ন তাৰমানে কি এইবিলাক কি দিলে আমি পঢ়াতে বুজিব হ'বলৈ দিগদাৰ হ'ব মানে বন্ধ কৰি বক্স কৰি পেলাই ঠিক আছে তা এনেও তো লাইট লাগিবই লাইট আছে ওপৰতে খালি এটা বস্তু হেৰি কৰিব লাগিব এইখন ভিতৰৰ পৰা বাহিৰৰ পৰা এখন লাগিব অপেন গোটেই আমাৰ মহে দিয়া বৰ উশাহ নোপোৱা নিচিনা হয় বুলি কি নহয় চেফটি কাৰণে মানুহ পিটপিটা কৰে ৰ'দ ঘাই আমাৰ পুহোৱা যে ৰাতিপুৱাৰ পৰা ৰ'দ পৰে এইটো ঘৰত নদায় কমে দিয়ে জোলনা ওপৰ পঘা চঘা দিয়া নাই আমাৰ ইয়াত খোজকাঢ়িবলৈ বৰ ভাল নহয় নাই এনেকৈ গৈ কালি ভাত খাই আছোঁ পটককৈ মই কৈ দিছোঁ কথাটো কি নামটা মই বনাইছিলোঁ পটল ফ্ৰাই বেঙেনা ফ্ৰাই বিলাহী তিয়ঁহ আৰু পিঁয়াজৰ এখন চালাড তাৰপিছত বগৰী গুড়ি দি মই বাহু মাছৰ আঞ্জা বনাইছিলোঁ খুব সোৱাদ হৈছিলে মাছ ফ্ৰাই কৰিছিলোঁ তাৰপিছত খাচী মাংস বনাইছিলোঁ সেইটো খুব টেষ্টি হৈছিলে আৰু মেথি শাক আৰু আলুৰ এখন চব্জি বনাইছিলোঁ আৰু চাটনি আছিলে বাদাম আৰু মগুৰ চাটনি আচাৰ আৰু কাষ্টাৰ্ড আছিলে ফ্ৰুট দি দিছিলোঁ তাত বিভিন্ন ধৰণৰ খুব টেষ্টি হৈছিলে বুলি ভিনদেউৱে কৈছিলে খুব ভাল লাগিলে লোকক খুৱাই মই এনেও ভাল পাওঁ নিজেও অৱশ্যে খাই ভাল পাওঁ আৰু মানুহে যদি খাই ভাল পায় তেতিয়া আৰু ভাল লাগে মাটনটো খাবলৈ খুবেই ধুনীয়া হৈছিলে চাওকচোন ৰংটো কি সুন্দৰ হৈছে ইয়াত মই আগদিনা দৈ আৰু
আদা নহৰু পিঁয়াজ দিছোঁ, বিশেষ একোৱে দিয়া নাই, দি পেলাই মেৰিনেশ্যন কৰি থৈছিলোঁ, পিছদিনা বনাইছোঁ মই। আৰু ইয়াতে অকণমান কচুৰি মেথি শেষত দি দিছোঁ আৰু অকণমান ৰেড চিলি পাউডাৰ, কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। পাহৰিছিলোঁ, লগতে এগ ফ্ৰাইও আছিলে। মই দুফালকৈ এগ কাটি পেলাই ফ্ৰাই কৰি ওপৰত ধনিয়া ছিটিয়াই দিছিলোঁ আৰু অকণমান চাট মছলা দি দিছিলোঁ আৰু লগতে বুটৰ দাইলো আছিলে। আৰু সকলোৱে খোৱাবিলাক উলিয়াই লৈ ফটো মৰাত প'ষ্ট দিছোঁ চাওকচোন। আৰু ভাগিনটোৱে মাৰি দিছে ফটো। বা আহি পোৱাহিয়ে নাই, মাজু বা। ফটো কেনেকুৱা হৈছে মই তাক সুধিছোঁ আৰু চাইছোঁ। মাজু বা অলপ পিছতে আহিব। স্কুল নাযাওঁ কৰি থাকে। স্কুল নাযাওঁ। ডাঙৰ ছোৱালী যায় কি হ'ব? তাই উঠোৱাই হ'ল এইটো লৈ বহিয়া আকৌ দুটাই হেৰি হেৰিয়ে মাৰি আছে, মাৰিপিনে আহা ফটো মাৰি আছে এপিনে আহা। দুইজনী আহি গ'ল। আহিছে নাই? গা ধুবই হেৰি ইউনিফৰ্মটোতে সেইকেইটা আগৰখিনি হ'ব নহয়। টেগটো নাই বেলেগ গা ধুইবাগে যোৱা পিছত আহিবা দেই ভাত খাবলৈ। এতিয়া খাই ইয়াত বহি দিছোঁ মানে। প্ৰথমটো বগৰীয়া আঞ্জাটো খাবাই। খাচীটো নুগুনাই ন? এইটো খাচীয়ে হ'ল। সেইকাৰণে লাগিব ন? মই প্ৰথম ক'লো ভাল লাগিছে। এই মাছৰ টেঙা জোল খাবা, দালিটো ভাল হৈছে। এইটো যোৱাৰ এটা এইখন বেলেগ এখন এইটো অকণ ডাঙৰ কি খবৰ? গীত নাথাকিবি ন প্ৰেমত এফালা এইটোত আছো না? এটা কি বুলি ক'বা? Happy marriage anniversary. Happy marriage anniversary. Both of you. 20 years. 20 years. Happy marriage. Mama, itu kau nak main ni? Itu asal tu nak main. Itu dia main. Raw mo plate hands. Habo. Teknik ভাল নেই? হচ্ছে। জি। নাতি যাবে কোন পায়? কেন আছে? itu নাই। কিমান টাইম ইনসাল নাই? ইয়ালে নহব, গুছিয়া। গালত লগাই দিলো। গীত ৰচোন তোৰ কেমেৰাটো ভাল ফটোখন মাছ নেকি পাই ল এইফালে ফটোখন মাৰ এইফালে কেক কটাৰ পৰ্ব শেষ কৰি এতিয়া আমি তিনিওজনী বাই ভনী একেলগে খাই আছোঁ। বহুত দিনৰ মূৰত লগ হৈছোঁ যে এনেদৰে বহুত ভাল লাগিছে আৰু কথা বহুত ওলাইছে। লেকচাৰ মাৰি মাৰি আমি সকলোৰে শেষত খাই লৈছোঁ। শেষলৈকে ভিডিঅ'টো চাব, কি কি কৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম। খাই লওঁ তেনেহ'লে।
আৰু সকলোৱে খাই বৈ এতিয়া আমি চুইট ডিছৰ মজা লৈছোঁ চুইট ডিছটো খুব ধুনীয়া হৈছিলে মই অকণমান পনীয়াকৈ কাষ্টাৰ্ডটো বনাই পেলাই তাতে মালভোগ কল ডালিম আৰু ড্ৰাই ফ্ৰুটছ চেৰি এনেকৈ দি দিছিলোঁ আৰু মিঠাটো খুব কম দিছিলোঁ মিঠা এনেও বহুত বেছি হ'লে ভাল নালাগে ভাল হৈছিলে খাবলৈ সকলোৱে তাতে আমি কেক কাটিলোঁ আৰু কেক দি দিলোঁ বঢ়িয়া লাগিছিলে খাই So it's the end of the day. Bye bye. Thank you. Sunday kumat jao bolo. Sunday free as well. Sunday free as well. Free as well. Beya lagibo beshi. ওচৰ যাওঁ ভালে হ'ল আজি মেৰিজ এনিভাৰ্চাৰি ভালকৈ গ'ল ন ভাল লাগিলে অহাৰ কাৰণে আহিলোঁ আহিলোঁ নহ'লে তাৰপৰাই কৈ থাকিব লাগিব এইখনৰ পৰা বেয়া গৈছিল ভিডিঅ'টোৰ শেষত এটা সৰু টিপছ দিব বিচাৰিছোঁ কিন্তু বহুত এফেক্টিভ টিপছ হয় বিশেষকৈ গৃহিণীসকলৰ বাবে আপোনালোকৰ কিটচেনত যেতিয়া তেল চিকটি পৰে গ্লাছতে হওক টাইলছতে হওক য'ত গেছটো থোৱা হয় কেনেকৈ চাফা কৰে বাৰু আপোনালোকে এটা কাম কৰিব ভিনেগাৰ অকণমান ল'ব আৰু সমান পৰিমাণত 4 চামুচ যদি ভিনেগাৰ লয় তেতিয়াহ'লে 6 চামুচ পানী ল'ব আৰু তাতে প্ৰায় 1 চামুচ খোৱা চ'ডা মিক্স কৰি পেলাই গুলি পেলাই এটা পনীয়া এটা লিকুইড প্ৰস্তুত কৰি ল'ব তাৰপিছত ধুনীয়াকৈ আপোনালোকে এখন কাপোৰ কোমল কাপোৰ বা স্ক্ৰচ ব্ৰাইট বাচন ধোৱা যিটো সেইটোৱে আপোনালোকে ঘঁহি দিবচোন খুব সুন্দৰকৈ চাফা হৈ যায় খালি যিসকলৰ স্কিন চেঞ্চিটিভ হয় হাতৰ তেওঁলোকে গ্লোভছ পিন্ধি ল'ব যিহেতু মোৰ চেঞ্চিটিভ হয় মোৰ হাতৰ ছাল এৰাই গুচি যায় যিহেতু চ'ডা আছে খাৰ আছে সেইটো কাৰণে গতিকে যাৰ স্কিন চেঞ্চিটিভ হাতত এখন গ্লোভছ পিন্ধি ল'ব নহ'লে পলিথিন এখন হাতত সুমুৱাই ল'ব তাৰপিছত কিটচেনৰ যিবিলাক তেল চিকটি হয় চাফা কৰিবচোন এই সলিউশনটোৰে একদম পটাপট চাফা হৈ যায় আপোনালোকে এই সলিউশনটোৰে ওপৰৰ যিটো চিমনি আছে হেতু চাফা কৰিব পাৰে মই কৰোঁ আৰু খুব সোনকালে চাফা হয় হেতু কাৰণে আপোনালোকক সৰু টিপছ এটা দিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই